অসম চুক্তিৰ 6 নং দফাৰ ওপৰত যিখন কেন্দ্ৰীয় চৰকাৰে বিশেষ কমিটি গঠন কৰি দিছিলে সেই কমিটিয়ে প্ৰস্তুত কৰা প্ৰতিবেদন আজি সম্পূৰ্ণ এবছৰ হৈছে আৰু প্ৰতিবেদনখন কেন্দ্ৰীয় চৰকাৰলৈ গৈ নাপালে আটাইতকৈ ডাঙৰ দুৰ্ভাগ্যৰ কথাটো হ'ল যে যিখন প্ৰতিবেদন প্ৰস্তুত কৰিবলৈ কমিটিখন কেন্দ্ৰীয় চৰকাৰে গঠন কৰি দিছিলে সেই প্ৰতিবেদনখন কেন্দ্ৰীয় চৰকাৰে নিজ হাতে গ্ৰহণ নকৰিলে বৰঞ্চ অসমৰ মুখ্যমন্ত্ৰীক গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিলে আৰু অসমৰ মুখ্যমন্ত্ৰীয়ে যোৱা বছৰ ফেব্ৰুৱাৰী মাহৰ 25 তাৰিখে সেইখন গ্ৰহণ কৰিছিল আৰু আজি এবছৰ পূৰ্ণ হোৱাৰ পিছতো সেই প্ৰতিবেদনখন লৈ কেন্দ্ৰীয় বা ৰাজ্যিক চৰকাৰৰ স্থিতি অত্যন্ত জটিল এফালে কেন্দ্ৰীয় চৰকাৰৰ গৃহমন্ত্ৰীয়ে কৈছিলে যে প্ৰতিবেদনৰ দাড়ি কমাই পৰ্যন্ত কাৰ্যকৰী কৰা হ'ব সেই ক্ষেত্ৰত শেহতীয়াভাৱে অসমৰ বিত্তমন্ত্ৰীগৰাকীয়ে কৈছে যে প্ৰতিবেদনখন গ্ৰহণ কৰাত অসুবিধা আছে যে চৰকাৰৰ এই ধৰণৰ দুমুখীয়া নীতি আৰু অসমৰ ৰাইজক প্ৰতাৰণা কৰাৰ বিশেষকৈ অসমৰ জাতীয় জীৱনৰ ভৱিষ্যত যিখন প্ৰতিবেদন কাৰ্যকৰী কৰাৰ ওপৰত নিৰ্ভৰ কৰিছে সেই প্ৰতিবেদনখনৰ সম্পৰ্কত চৰকাৰৰ এই ধৰণৰ প্ৰতাৰণামূলক দৃষ্টিভংগীক আমি গৰিহণা দিছোঁ আৰু আমি ক'ব বিচাৰিছোঁ যে জাতি মাটি ভেটিৰ দোহাই দি পেলাই অসমৰ ৰাইজক সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰখন আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত যি কেন্দ্ৰীয় চৰকাৰ আছে এই দুয়োখন চৰকাৰে মিলি অসমৰ ৰাইজৰ বিশেষকৈ অসমীয়া জাতীয় আৱেগ যিটো আছে সেই আৱেগক প্ৰবঞ্চনা কৰিছে গতিকে আমি আশা ৰাখিম যে এই প্ৰতিবেদনখন কেন্দ্ৰীয় ৰাজ্যিক চৰকাৰে মিলি অনতি পলমে গ্ৰহণযোগ্য কৰি ইয়াক কাৰ্যকৰী কৰি তুলি যায় মুখ্যমন্ত্ৰীয়ে কৈছে যে তেওঁ চুকাফাৰ দৰে দৃষ্টিভংগী গ্ৰহণ কৰি পেলাই হেনো অসমীয়া জাতিটোক পুনৰ গঠন কৰিব বিচাৰিছে যিটো কথা সঁচাকৈয়ে বৰ মানে একেবাৰে এই কথাটো পুনৰ এবাৰ অসমৰ ৰাইজক প্ৰতাৰণা কৰি ক'ব বিচৰা কথাৰ বাহিৰে অন্য একো নহয় অসমীয়া জাতি গঠনৰ জনক যিগৰাকী চাউলুং চুকাফা তেওঁৰ দৃষ্টিভংগীৰ সৈতে আজি আকাশ পাতাল পাৰ্থক্য এই বিজেপি নেতাগৰাকীৰ যে কংগ্ৰেছ দলৰ ভিতৰতো আমি দেখিছোঁ আমি যদিও মিত্ৰজোঁটৰ অন্যতম অংশীদাৰ কিন্তু তেওঁলোকৰ কিছু কিছু দৃষ্টিভংগী কেতিয়াবা অলপ আপত্তিজনক হয় যেনেকৈ যোৱা দুদিন আগতে হোজাইত অনুষ্ঠিত কংগ্ৰেছ দলৰ সংখ্যালঘু অধিৱেশনত য'ত তেওঁলোকৰ কেন্দ্ৰীয় নেতা আৰু ৰাজ্যিক নেতা কেইবাগৰাকীও উপস্থিত আছিলে তাত প্ৰাক্তন মন্ত্ৰী অধ্যন্ত কুমাৰ দেই ঘোষণা কৰিছে যে তেওঁলোকে 6 নং দফা সম্পৰ্কত যিখন প্ৰতিবেদন উচ্চস্তৰীয় কমিটিয়ে দাখিল কৰিছে সেইখন গ্ৰহণযোগ্য নহয় বুলি তেওঁলোকে তাত মত পোষণ কৰিছে সেইটো কংগ্ৰেছ দলৰ উদ্যোগত গঠন হোৱা যিখন কাৰ্যকৰী এই কি কয় সংখ্যালঘু অভিৱৰ্তন এতিয়া কথা হ'ল যে কংগ্ৰেছ দলে কিন্তু দলীয়ভাৱে কথাটো কোৱা নাই কিন্তু তেওঁলোকৰ এটা শাখা সংগঠনে এই প্ৰতিবেদনখন গ্ৰহণযোগ্য নহয় বুলি কোৱাত আমি তেওঁলোকৰ সেই দৃষ্টিভংগী মানি ল'ব পৰা নাই আৰু আমি আশা ৰাখিম যাতে এই ধৰণৰ বিতৰ্কমূলক দৃষ্টিভংগী কংগ্ৰেছ দলে যেন গ্ৰহণ নকৰে সেইটো আমাৰ তেখেতসকললৈ এটা অনুৰোধ থাকিল আৰু আমি তেওঁলোকৰ লগত এই ক্ষেত্ৰত অন্ততঃ এই দফাটোৰ ওপৰত এই ধৰণৰ যি দৃষ্টিভংগী তেওঁলোকে কৈছে তাৰ সৈতে কোনো কাৰণতে একমত নহয় যিহেতুকে আমি অসমৰ জাতীয় আশা আকাংক্ষাক বিশ্বাস কৰোঁ অসম চুক্তিক বিশ্বাস কৰোঁ আমি 6 নং দফাৰ জৰিয়তে অসমৰ ৰাইজৰ অসমীয়া জাতিৰ ৰক্ষা কবচ দিয়াটো বিচাৰোঁ গতিকে কংগ্ৰেছ দলৰ প্ৰতিও আমাৰ আহ্বান থাকিব যেন তেখেতসকলেও অসম চুক্তিৰ ভিত্তিত গোটেই কথা বতৰাবিলাক চিন্তা কৰিবলৈ যত্ন কৰে আপোনালোকক জনাই ৰাখোঁ যে আমাৰ মিত্ৰ দলৰ মিত্ৰজোঁটৰ বুজাবুজি প্ৰায় শেষ পৰ্যায়ত আহি উপনীত হৈছেহি খুব কম সময়ৰ ভিতৰতেই আমাৰ সেই বুজাবুজিৰ জৰিয়তে যি 126টা সমষ্টিৰ প্ৰাৰ্থী মনোনীত হ'ব তেওঁলোকৰ তালিকা আপোনালোকে জানিব পাৰিব আমাৰ দলৰ তৰফৰ পৰা 10-12 জনী এখন তালিকা থাকিব আমি ৰিজিট নহয় তাৰ মাজতে
যিকেইজনৰ জয়ী হোৱাৰ সম্ভাৱনা থাকিব সেইকেইজনৰ তেওঁলোক মনোনীত হ'লেই আমি সন্তুষ্ট হ'ম। এতিয়া মই মানে সেই তালিকাখন যিহেতুকে আলোচনা চলি আছে একেবাৰে চূড়ান্ত নহয় কাৰণে মই কোৱাত কিছু অসুবিধা আছে। জাতীয় পৰিষদৰ নেতৃবৰ্গই আমাৰ দলৰ লগত, আমাৰ মানে আঞ্চলিক গণমৰ্চাৰ লগত কোনো বিশেষ আলোচনা কৰা নাই। ৰাইজৰ দলৰ নেতৃবৰ্গৰ সৈতে আমাৰ দলৰ কেইবাগৰাকীও নেতাৰ মাজে মাজে আলোচনা হৈ আছে, কিন্তু সেই আলোচনা আধা ফলপ্ৰসূ হোৱা যেন লাগে, কিন্তু আৰু হয়তো দুই এক ৰাউণ্ড আলোচনা চলিলে কিবা এটা পৰ্যায়ত আহিব বুলি আমি আশা ৰাখিছোঁ। আমাৰ দলটোৰ নামত যিকেইখন আসন থাকিব সেই আসনতো আমি কোনো আঞ্চলিক দলে প্ৰাৰ্থী দিয়াটো নিবিচাৰোঁ, আৰু আমিও আঞ্চলিক দলৰ প্ৰতি আমাৰ দৃষ্টিভংগী থাকিব যে তেখেতসকলকো আমি যাতে পৰাপক্ষত তেওঁলোকৰ বিৰুদ্ধে আমি প্ৰাৰ্থী দিবলগীয়া নহয়। আমিও বিচাৰিম যে আমাৰ যিকেইখন আমি বুজাবুজিৰ মাজেদি পাম এই মানে ছটা দলৰ মিত্ৰজোঁটৰ পৰা সেইকেইখনতো যাতে বাকী আঞ্চলিক দলকেইটাই যাতে প্ৰাৰ্থী নিদিয়ে বুলি আমি তেওঁলোকলৈ এটা অনুৰোধ থাকিব।